আজি আমাৰ কৰিবলগীয়া প্ৰশ্নটো হৈছে দহটা বস্তুৰ বিক্ৰী দাম এঘাৰটা বস্তুৰ কিনা দামৰ সমান লাভৰ শতাংশ কি বুলি কৈছে লাভৰ শতাংশ ইয়াত টেকনিক এটাই লাভ হৈছে গতিকে লাভ হ'বলৈ হ'লে কিনা দামতকৈ বিক্ৰী দামটো ডাঙৰ হয় গতিকে ইয়াত সৰু সংখ্যাটো দহটো দহটো আমি তলত বহুৱাম হা দহটো তলত বহুৱাম ওপৰত আমি এহেঁতৰ বিয়োগফল এঘাৰৰ পৰা দহটো বিয়োগ কৰিম ঠিক আছে অৰ্থাৎ বিয়োগফলটো বিয়োগফলটো কি পাম এক পাম আৰু এফালে এশ কৰি দিম তেতিয়া আমি কি পাম লাভ শতাংশ প্ৰফিট পাৰ্চেণ্টেজ কি প্ৰফিট পাৰ্চেণ্টেজ পাই যাম এইটো কথা কথা কৰি উত্তৰ হৈ যাব ঠিক আছে এইটো যদি কথা কৰিলোঁ দহেৰে দহ কিমান পালোঁ টেন পাৰ্চেণ্ট এইটোৱে উত্তৰ যদি যদি লোকচান হয় যদি এঘাৰটা বস্তুৰ বিক্ৰী দাম দহটা বস্তুৰ কিনা দামৰ সমান ইয়াত লাভৰ শতাংশ আছে এবাৰ যেনিবা লোকচানৰ শতাংশ বুলি ক'লে তেতিয়াহ'লে কি কৰিব লাগে তেতিয়া লোকচানৰ শতাংশ উলিয়াবৰ কাৰণে জাষ্ট কি কৰিব লাগে লোকচান হ'বলৈ হ'লে কিনা দামটো ডাঙৰ হ'ব বিক্ৰী দামতকৈ সেইকাৰণে তলত আমি এঘাৰ দিম ঠিক আছে ওপৰত কি দিম ইহঁতৰ বিয়োগফল এক আৰু এইফালে এশ এইটো কৰি পেলাই যিটো পায় এইটোৱেই লোকচানৰ শতাংশ হ'ব বহুতেই সহজ নহয় জানো এনেকৈ জাষ্ট ছেকেণ্ডৰ উত্তৰ উলিয়াব পাৰি